Namaskar, wani bifukon, mur channel dura plan box aga tam janais, aru abnalu fukulu ef halia sesage, moyo halia su, kalimu eta video dislu, e video tu abnalu kor saikane kwa lagi sebaru, halia lagi sesage, aru moyo man expert no moy, no tum, hitu kane abnalu kor man bahal na lagi wo pare, zio kolor bahal lagi se, te wulu ke lai keta kori dibo. Aru zihu kolor bea lagi se eku kotanai aru natun koe video dia sesta korim iman bal koe nazanu tot habiu apnal koe mazalui bal koe di bulu sesta korim apnal koe video black sai bohu do bi gota paisu aru heo bi gota koe moe azi iman kini hobloe paisu. আপোনালোকৰ কিছুমান ভিডিঅ' সঁচাকৈ বহুত অভিজ্ঞতা দিয়ে এই অভিজ্ঞতাৰ পৰা জানিয়ে মই মানকিনি হ'বলৈ পাৰিছোঁ আপোনালোকৰ মাজলৈ আহিব পাৰিছোঁ আপোনালোকৰ মাজত মই খোজ মিলাব পাৰিছোঁ সেয়াই ভাল লাগে মই কেইবাটাও চেনেলৰ ভিডিঅ' চাওঁ আপোনালোকক মই কেতিয়াবা কমেণ্ট কৰিবলৈ দেৰিও হৈ যাব পাৰে সেইটো বেয়া নাপাব যিহেতু মই বহুতকেইটা চেনেল চাওঁ চাই ভাল লাগে আৰু মোৰ চেনেলটো আপোনালোকে চাব বুলি মই আশা কৰিছোঁ যিহেতু মই একেবাৰে ছাবস্ক্রাইবাৰ কম 4 তাৰিখৰ পৰা মই ভিডিঅ' দিয়া আৰম্ভ কৰিছোঁ হে সেইটো কাৰণে আপোনালোকে মোক ছাবস্ক্রাইব কৰিব আৰু লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব আকৌ এবাৰ কৈছোঁ যিসকলে মোক ছাবস্ক্রাইব কৰা নাই সেইসকলে মোক ছাবস্ক্রাইব কৰিব আৰু যিটো কাখতে বেল আইকন আছে বেল আইকনটো অন কৰি লব তেতিয়াহে মোৰ ভিডিঅ'বিলাক আপোনালোকে আগতীয়াকৈ পাব আৰু মই আপোনালোকৰ পৰা এটা কথাই জানিব বিচাৰোঁ যে কমেণ্ট কৰি জনাব মোৰ ছাবস্ক্রাইবাৰ কমিছে বাঢ়িছে কমিছে বাঢ়িছে দুই তিনিটা কমে আকৌ দুই তিনিটা বাঢ়ে আকৌ কমে তেনেকুৱা হৈ গৈছে এতিয়া একেবাৰে মোৰ দহটাও হোৱা নাই এতিয়ালৈকে একেবাৰে কম হৈ আছে বাঢ়ে কমে তেনেকুৱা আপোনালোকৰো হয় নেকি বাৰু যদি হয় আপোনালোকে মোক জনাবচোন মোৰ তেনেকুৱা হৈছে আৰু যিহেতু মই নতুন একোৱে নাজানো সেইটো কাৰণে মই আপোনালোকক সুধিছোঁ আৰু আপোনালোকে ক'ব এতিয়া মই ইয়াতে নতুনকৈ ঘৰ বনাইছে আমাৰ নতুন ঘৰটোত বহি আছোঁ এতিয়ালৈকে আমাৰ সম্পূৰ্ণ হোৱা নাই ঘৰ যিহেতু আমি কেঁচা ঘৰত থাকোঁ এই পকা ঘৰটো বনাইছোঁহে বেছিদিন হোৱা নাই সম্পূৰ্ণ হোৱা নাই আৰু দৰ্জা খিৰিকী লগাবলৈ আছে আৰু এইফালে টিং লগাবলৈ আছে পাৰ্লিং বিলাক চব আনিয়ে থোৱা আছে কিন্তু লগোৱাহে নাই যিহেতু হাজবেণ্ড ঘৰত নাথাকে মাহৰ মূৰত আহে কামৰ সূত্ৰে তেওঁ নুমলীগড়ত থাকে সেইবাবে কাম বন্ধ হৈ আছে আৰু বন্ধ মানে এই পকাৰ কামহে বন্ধ হৈ আছে বাকী এইফালে কেঁচাৰ কাম চলি আছে কেঁচা এইফালে ভঁৰাল বনাইছে আৰু কিবাকিবি বাঁহৰ কাম হৈ আছে আৰু এই ঘৰটো সম্পূৰ্ণ হোৱা নাই সেই ঘৰটো সম্পূৰ্ণ হ'লে আপোনালোকক দেখুৱাম বাৰু কিমান দিন লাগে ক'ব নোৱাৰোঁ ঘৰ এটা বনাওঁ বুলি ক'লে মানুহে বনাব নোৱাৰে বহুত টকা পইচাৰ প্ৰয়োজন হয় তাতে আকৌ ছোৱালী স্কুলত দিয়া হৈছে তাই ক্লাছ ওৱানত পঢ়িছে টেঙা হাজাতীয় বিদ্যালয়ত পঢ়িছে আৰু তাইকো বহুত প্ৰয়োজন হয় টকাৰ যিহেতু এজন মানুহে ইনকাম কৰে সেইবাবে অলপমান টকাৰ ওপৰত কথা হয়তো সেইটোৱে আৰু টকাটো নহ'লেতো মানুহে একো কৰিব নোৱাৰে তাতে মোৰ ল'ৰা এটাও আছে মোৰ ল'ৰা এটা ছোৱালী এজনী আছে ছোৱালীজনী ডাঙৰ আৰু ল'ৰাটো সৰু ল'ৰাটো এতিয়া 4 বছৰ চলিছে ছোৱালীজনী 8 বছৰ এতিয়া মোৰ ল'ৰাটোও এতিয়া স্কুলত দিবলৈ হৈছে তাকে কিমানখিনি আগবাঢ়ে ক'ব নোৱাৰোঁ ল'ৰাটোকো এতিয়া যিহেতু দিবলগীয়া হৈছে স্কুলত আকৌ ছোৱালীজনীকো এতিয়াতো দিলোঁৱেই ক্লাছ ওৱানত পঢ়িছে যিহেতু দুইটাকে স্কুলত দি ল'লে অলপমান দিগদাৰো হ'ব সেইটো কাৰণে ঘৰটো আগতীয়াকৈ বনাই লৈছোঁ পোৱালিটো স্কুল নদিয়া আগতে এতিয়া কিমানখিনি কি হয় ক'ব নোৱাৰোঁ যদি এইটো সম্পূৰ্ণ সোনকালে হয় তেতিয়া আপোনালোকক সোনকালে দেখুৱাম
আৰু যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰি দিব। আপোনালোকৰ ভিডিঅ'বিলাক চাই সঁচাই ভাল লাগে। যিসকলে মোক ছাবস্ক্রাইব কৰা নাই তেওঁলোকে কৰি ল'ব। আৰু ইমান ভালকৈ মই ভিডিঅ' দিব পৰা হোৱা নাই, তথাপিও মই আপোনালোকৰ মাজলৈ ভালকৈ এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম। সদায় এটা নতুন কিবা এটা শিকাবলৈ বা কিবা এটা দেখুৱাবলৈ চেষ্টা কৰিম, যাতে আপোনালোকৰো মনত থাকি যায়। তেনেকুৱাকৈ এটা দেখুৱাম আৰু কিবা মনত থাকি যায় মানে কি আৰু, এতিয়া আমাৰ ধৰক আমাৰ গাঁৱৰ যিটো পৰিৱেশ সেইটো আপোনালোকেতো দেখা নাই। এতিয়া আপোনালোকৰ পৰিৱেশবিলাক মই এতিয়া মোবাইলত দেখিছোঁ, যিকোনো ঠাইলৈ মানুহে যাব নোৱাৰে আৰু সেই যাব নোৱাৰাৰ কাৰণে ভিডিঅ'তে চাই ভাল লাগে যে সেই গাঁওখনত তেনেকুৱা এটা পৰিৱেশ। সেইটোৱে আৰু, তেনেকৈ দেখুৱাম আৰু সকলোৱে ভালে থাকক তাৰে কামনা কৰিছোঁ। আজিলৈ আহোঁ, বাই বাই।